প্ৰথমে মই নিতাস কিচেনলৈ সকলোকে স্বাগতম জনালো। আজি মই বনাবলৈ লৈছো আলু আৰু পদিনাৰ এটা খুবেই সুস্বাদু ৰেচিপি। আলু আমাৰ সদায় একে ধৰণে খাই থাকি আমনি লাগে, সেইবাবে মই আজি আলুৰ এটা অকমান বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছো। এই ৰেচিপিটো আপোনালোকে বনাই খাই খুবেই ভাল পাব আৰু বনাবলৈ একেবাৰে সহজ। তেন্তে আহকচোন মইনো কেনেকৈ বনাইছিলো চাওঁ। আলুৰ এই ৰেচিপিটো বনাবলৈ মই প্ৰথমে পানী এখিনি উতলিবলৈ দিছোঁ আৰু মই এতিয়া 3টা আলু এনেকুৱা সাইজত কাটি লৈছোঁ। এতিয়া মই আলুখিনি বইল কৰি লম। আলু বইল কৰোঁতে অকমান সময় লাগিব, 5 মিনিট মান সময় লাগিব, কিন্তু আলুখিনি একেবাৰে ভাঙি যোৱাকে বইল নকৰিব। এতিয়া মই ঢাকন মাৰি এখিনি বইল হ'বলৈ দিম। এতিয়া আলুখিনি বইল হৈ গৈছে। এতিয়া মই আলুখিনি এখন প্লেটত উলিয়াই ৰাখিম। এতিয়া মই গেছৰ ওপৰত এখন ফ্ৰাইং পেন উঠাই দিছোঁ আৰু পেনখন গৰম হ'লে তাত মই গোটা জিৰা চামুচ আৰু গোটা ধনিয়া চামুচ মই এখিনি ভালকৈ ভাজি লম। আলুৰ এই ৰেচিপিটোত যদি আপোনালোকে এনে ধৰণে গোটা জিৰা আৰু ধনিয়া ভাজি দিয়ে, ইয়াৰ গুণটো খুবেই ধুনীয়া হয় আৰু খাবলৈ বহুত বেছি টেষ্টি হয়। এইখিনি ধুনীয়া গোন্ধ ওলোৱালৈকে আমি ভাজি থাকিম। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি আমি খুন্দি লম। মই এখন প্লেটত উলিয়াই ৰাখিছোঁ আৰু সেইখন পেনতে এতিয়া মই দি দিছোঁ ৰিফাইন তেল 3 চামুচ। তেলখিনি গৰম হৈ গৈছে, তাতে মই আৰু আধা চামুচ ঘিউ দি দিছোঁ। আপোনালোকে এই ৰেচিপিটো ঘিউটো বনাব পাৰে, কিন্তু মই দুইটাই মিলাই বনাইছোঁ। এতিয়া এইখিনি ভালকৈ গৰম হ'লে ইয়াত মই 1 চামুচ গোটা জিৰা দিম। জিৰাখিনি ভালকৈ লৰাই দিছোঁ। যেতিয়া জিৰাৰ পৰা এটা ধুনীয়া গোন্ধ ওলাব, তেতিয়া আমি বইল কৰি ৰখা আলুখিনি ইয়াতে দি দিম। আলুখিনি দিয়াৰ পিছত এইখিনি খুব ভালকৈ মিক্স কৰি দিম আৰু এনেদৰে আমি 2 মিনিট মান সময় ভাজি থাকিম। আলুখিনি অলপ সময় ভজাৰ পিছতে ইয়াত আমি মছলাখিনি দিম। প্ৰথমে মই দিম নিমখ মই ইয়াত 1 চামুচ দিছোঁ আৰু দিম যিখিনি আমি ভাজি ৰাখিছিলোঁ জিৰা আৰু ধনিয়া, তাৰ মই 2 চামুচ দি দিছোঁ আৰু দিম ৰঙা জলকীয়া গুৰি আধা চামুচ, আমচুৰ পাউডাৰ আধা চামুচ আৰু চাট মছলা আধা চামুচ। পুনৰ মছলাখিনি দিয়াৰ পিছত এইখিনি খুব ভালকৈ লৰাই দিম। এনে ধৰণে যদি আপোনালোকে এই মছলাখিনি ইয়াত ব্যৱহাৰ কৰে, এই ৰেচিপিটো খাবলৈ বহুত বেছি টেষ্টি হয়। ভালকৈ লৰাই দিছোঁ। এতিয়া মছলাখিনি যাতে জ্বলি নাযায় তাৰ বাবে মই ইয়াত 2 চামুচ মান পানী দিম। বেছি পানী দিব নালাগে, মাত্ৰ মই মছলাখিনি তলত লাগি নাযাবৰ বাবেহে দিছোঁ। ভালকৈ লৰাই দিছোঁ। এতিয়া মই ইয়াত মিহি মিহিকৈ কাটি ৰখা পদিনা দিছোঁ। পদিনাৰ পৰিমাণটো মই অকমান বেছিকৈ দিছোঁ, কাৰণ এইটো যিহেতু আলু পদিনাৰ ৰেচিপি, ইয়াত পদিনাৰ যিটো গোন্ধ ওলায় খুবেই ধুনীয়া লাগে। এতিয়া এইখিনি ঢাকন মাৰি প্ৰায় 5 মিনিট মান সময় গেছৰ ফ্লেমটো কমাই আমি এনেকৈ ৰাখি দিম। 5 মিনিট হৈ গ'ল। এতিয়া আলুখিনি খুবেই ধুনীয়া এটা গোন্ধ ওলাইছে। হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। আলু পদিনাৰ ৰেচিপিটো আপোনালোকে ভাতৰ লগত বা ৰুটিৰ লগতো খাব পাৰে। খাবলৈ খুবেই সুস্বাদু হয়। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু কেনেকুৱা পালে কমেণ্ট যোগে নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।